नमस्कार आपनलोक सकले साइसे आपनलोकर मरमर YouTube चनेल दिब्रितिस व्लॉग्स सो आज आपनलोक टाइटल आरो थंबनेल तो साय गमे पाइसे कारण आज मय आपनलोकर लगत अहमर एगरा की खूबे जनप्रिय एगरकी सिंगार खूबे जनप्रिय एगरकी गायिका लगते एगरकी अभिनेत्री हय दीप्लीना डेका जार नाम दीप्लीना डेका बुली कले अहमत एक्चुअली अहमत चिनि नपुआ मानु नाये कारण तेव एगरकी बहुत जनप्रिय सिंगार हय। सो दीप्लीना डेका बार आज बायोग्राफी आपनलोक मय कबले चेष्टा करिम जिमानखिनि जानु आपनलोक मय जे दीप्लीना डेका बार बायोग्राफी आपनलोक जनाबले चेष्टा करिम। सो एतिया मय भिडियोटो अन्य भिडियोत आज अलग बेलेग टाइप बनबले चेष्टा करो। सो दीप्लीना डेका बार जीवन बहुत नजाना कथा आज आपको मैं जानम। सो भिडिओ आपे इतार सम्पूर्णको शेष लेकिन सम्पूर्णक स्किप नक चाय जा। सो इतना मैं प्रथम मानने प्रथम तहतर जीवन के जीवन मानने के अभिनय करत के इलेक्ट्रिकल इंजिनियर है। सो तहते इंजिनियर मानने इंजिनियारर पारा केने दरे अभिनय जगत सिंगार हल एबिलाकर कथा मैं आपनक कम। सो भिडिओ आपनलोके सम्पूर्ण स्किप नकराकै साओक। दीप्लीना डेकार जन्म आछिल 1992 सनर 7 फेब्रुवारी गुवाहाटीर बामुनी मैदामत। आरो दीप्लीना डेका बार पितृ नाम हैछे बाबुल कुमार डेका आरो मातृ नाम हैछे पदुमी डेका। आरो इयार उपरिओ दीप्लीना बार एगराकी डांगर भनियेक आछे जार नाम हैछे नम्रता डेका। सो आपनलोके गम पाले दीप्लीना डेकार घर सकोर सदस्य नाम। और दीप्लीना बार घर मता नाम से परी बहुत हम नाम तो जाना ना आज मोर भिडिओ द्वारा मोर भिडिओ द्वारा जानवर पारे दीप्लीना बार घर मता नाम से परी। और दीप्लीना बा जदि गुवाहाटी जन्म आल कारण दीप्लीना बा जदि गुवाहाटी जन्म हो। सो सौते देवतर कर्मसूत्रे देखा देवतर चाकर कर्मसूत्रे नगावर मानने जागिर नगावर जागिरुदर पेपर मिलत मानने पेपर मिलर कूवातरतने सौते मानने दीप्लीना बा सौ थकते नगावर जागिरुदर पेपर मिलत पेपर मिलर कूवातरते मानने जीवन निर्वाह कर दीप्लीना बा तहतर प्राथमिक शिक्षा आरम्भ कर नगावर जागिरदर केन्द्रीय विद्यालय और तक सही विद्यालयते दीप्लीना डेका दशम श्रेणी तो सम्पूर्ण कर पुनः गुवाहाटी उभति आए। और दीप्लीना बा 2011 सन तार नगावर पर गुवाहाटी आई महर्षि विद्या मंदिर शिलपुखुरी पर उच्चतर माध्यमिक परीक्षाओं पास कर। और 2015 सन मानने 2011 सन एच एस पास कर 2015 सन गुवाहाटी अवस्थित गिरिजानंद चौधरी गिरिजानंद चौधरी इन्स्टिट्यूट मेनेजमेंट अफ टेक्नोलॉजी इलेक्ट्रिकल विभाग दीप्लीना बा मानने इलेक्ट्रिकल इंजिनियरिंग पास कर। दीप्लीना बा मानने स्कूल पढ़ी थका समय पर विभिन्न प्रतियोगितामूलक अंश अंश मानने विभिन्न प्रतियोगितामूलक अनुष्ठान अंश ग्रहण करने धरक नृत्य गीत यक अंश ग्रहण कर बहुत पुरस्कार लाभ सक्षम हो। और इतने दीप्लीना बा शिक्षा जीवन समाप्त कर केलिगम सेक्टर एटा कम्पानी मानने केलिगम सेक्टर एट कम्पानी अभियंता पदतो तहते काम कर समय तो कम कर समय 2017 सन एगी जनप्रिय कण्ठशिल्पी जुबिन गार्ग सिनेमात जुबिन गार्ग बोल छबित तहते अभिनय कर जी छबिर नाम से मिशन चाइना। और सही छबिर पर मानने सही छवि अभिनय करते मजद मानने निजर परिचय दांगी धरी बहुते चीनी पासी। और दीप्लीना डेका जुबिन गार्ग मिशन चाइना फिल्म मानने तहतर अभिनय जगत तहते फिल्म जरिए मानने अभिनय जगत पाटनि मिलिल। और दीप्लीना बा 2011 सन मानने पुन प्रथम बार 2011 सन एक संगीत जग मानने भूल छवि कर आगते 2011 सन अभिजीत बर्मने अभिजीत बर्मनर द्वारा परचालित दि गला लाहेको नाम गीतटीत निजर सुमधुर कण्ठ दान कर सुमधुर कण्ठरे तहते अभिजीत बर्मनर द्वारा रचित दि गला लाहेको गीतटी गाइल।
আর 2011 সনের সেই গীতটি গোয়ার পিছত 2015 সনের দীপলিনা বাই তরুণ তন্ময়ের লগত এটা খুব ধুনিয়া গীত গাইছিল, যেটো গীতর নাম আছিল নোয়ারি নোয়ারি। আপনাদেরকে বহুতে মানে সেই গীতটি চাইছে, বহুত ভিউয়ার্স আছে সেই গীতটির। সো সেই গীতটির গাইছিল যদিও তেতিয়াও দীপলিনা বাই মানে সিমান এটা জনপ্রিয়তা অর্জন করিব পৰা নাছিল অসমবাসীর মাজত, যদিও সেই তরুণ তন্ময়ের লগত নোয়ারি নোয়ারি গীতটি গাইছিল। আর তারপর 2017 সনত আরো এগারী ডর জনপ্রিয় শিল্পী দীক্ষু শর্মা, হয় আপনার সকলে চিনি পায় এজন খুবই জনপ্রিয় সিঙ্গার দীক্ষু শর্মার লগত দীপলিনা বাই 2017 সনত উড়ি উড়ি যায় নামের একটা গীত গীত গাইছিল। আর সেই গীতটিত দীপলিনা বাই নিজের কণ্ঠরে মানে গীত গীত পরিবেশন করেছিল দীক্ষু শর্মার লগত। সো আর সেই গীতটি 2017 সনের সেই গীতটি গীতটির পাশরপরা দীপলিনা বা অসমর মাজত অসমবাসীর মাজত এক জনপ্রিয়তা অর্জন করবলে সক্ষম হয়েছিল। আর তেতিয়ারপরাই দীক্ষু শর্মার সেই গীতটিরপরাই দীপলিনা বাক অসমবাসী রাইজে বহুতে চিনি পাইছিল। আর তেতিয়ারপরাই তেখেতে অসমবাসীর মানে নবপ্রজন্মর এক জনপ্রিয় গায়িকা হিসেবে দীপলিনা বা অসমবাসীর মাজত জনপ্রিয় হয়েছিল। আর তারপর দীপলিনা বাই সেই জনপ্রিয়তা অর্জন করার পিছত রং চ্যানেলত সম্প্রচারিত, সনটো ঠিক কিমান সনত সম্প্রচারিত হয়েছিল সিরিয়াল মোট ঠিক মনত নাই, রং চ্যানেলত সম্প্রচারিত বকুলতলর আদালত নামের এখন খুবই জনপ্রিয় এখন ধারাবাহিক, সেই ধারাবাহিকখানত রং চ্যানেলত দীপলিনা বাই সেই ধারাবাহিকখানতো অভিনয় করেছিল। কারণ যেহেতু এগারী সিঙ্গারের লগতে এগারী ভাল অভিনেত্রী হয়, সো সেই অভিনেত্রীগারী দীপলিনা বাই সেই অভিনেত্রী হিসেবে বকুলতলর আদালত নামের সেই ধারাবাহিকখানত রং চ্যানেলত সম্প্রচারিত ধারাবাহিকখানত তেখেতে অভিনয় করেছিল। আর তারপর দীপলিনা বাই মানে সেই ছবিখনত অভিনয় করার লগতে তারপর তেখেতর মানে সংগীত জগততো আহিল, তেখেতর সুমধুর কণ্ঠয় মানে তেখেতর সুমধুর কণ্ঠর বাবে সমু অসমবাসী রাইজর মাজত তেখেত জনপ্রিয় হয়ে পড়িল। আর বর্তমান সময়ত অসমের এগারী খুবই মোস্ট বিউটিফুল একট্রেস লগতে মোস্ট বিউটিফুল সিঙ্গার বলে তেখেত মানে তেখেতে জনপ্রিয়তা অর্জন করেছে, জনপ্রিয় লাভ করেছে। কারণ অসমবাসী সকলে চিনি পায় কারণ তেখেতর যে কণ্ঠ সেই কণ্ঠয় অসমবাসীর মাজত মানে অসমবাসীক তেখেতর সেই কণ্ঠয় আপ্লুত করে তুলিছে। সো বহুখিনি কথা মই আপোনালোকক জনালো দীপলিনা বাইৰ বায়োগ্রাফি, বহুখিনি কথা আপোনালোকে জানিব পারিলে। তারপরে দীপলিনা বাই বর্তমান সময়ত আমাক বহুত কেইটা গীত আমাক উপহার দি গেছে অসমবাসীর মাজত, উপহার তেখেতে অসমবাসীর মাজত বিলাই গেছে বহুত কেইটা গীত। তার ভিতর খুবই জনপ্রিয় সেই কেইটা গীত সুইডিয়ানা, আর রিসেন্টলি আপলোড করেছে গুনগুন, এই যা কেদিনমান মানে দুই তিনদিনমান হল নিজে দীপলিনা বাই নিজে অভিনয় করা গুনগুন নামের সেই গীতটি খুবই জনপ্রিয় হয়েছে। সেই গীতটি মো চাইছো বহুত ভাল লাগিছে। সো এনেকুৱা এগৰাকী মানে এনেকুৱা এটা কণ্ঠ যার কণ্ঠ অসমবাসীৰ মাজত অসমবাসীৰ ৰাইজক মানে আপ্লুত কৰি তুলিছে তেখেতৰ সেই সুমধুৰ কণ্ঠ। আৰু বহুতো ধুনীয়া ধুনীয়া গীত আমাক আমাৰ মাজত বিলাই গৈছে দীপলিনা বাই। ৰিচেণ্টলি মই ক'লো আপোনালোকক গুনগুন নামৰ সেই গীতটিও আপলোড দিছে, খুব ধুনীয়া ভিউৱাৰ্ছ পাইছে, খুব ধুনীয়া হৈছে গীতটি। আৰু সো এইখিনিয়ে মানে দীপলিনা বাইৰ বায়োগ্ৰাফিৰ ক'বলৈ গ'লে এইখিনিয়ে। আৰু এতিয়া মই আপোনালোকক এটা কথা কম, মানে বহুতে কয় যে মানে দীপলিনা বাই ৰিলেশ্যনশ্বিপত আছেনে নাই, এইটো কুৱেশ্যন আপোনালোকে বহুতে ভাবি থাকে। মই ঠিক নাজানিছিলোঁ, কিন্তু মই যিমানখিনি জানিছোঁ আজি আপোনালোকৰ মাজত মই এই কথাটো কম। আজি মানে বহুতে ভাবে যে দীপলিনা বাই ৰিলেশ্যনশ্বিপত আছেনে নাই। চাওক বৰ্তমান সময়ত যিবিলাক ইণ্টাৰভিউ বা ইণ্টাৰভিউতে হওক বা ইণ্টাৰনেটতে হওক আমি পাই আহিছোঁ বা মই পাই আহিছোঁ দীপলিনা বাৰ নিজৰ মুখেৰে কোৱা কথাত, সেই মুখেৰে কোৱা কথা তথ্য অনুসৰি মই অনুমান কৰিছোঁ যে দীপলিনা বাই ৰিলেশ্যনশ্বিপত নাই। বৰ্তমান দীপলিনা বাই ছিংগেল আছে, আপোনালোকৰ বাবে খুবেই এটা মানে ভাল খবৰ হ'ব এইটো। শেষত মই আপোনালোকক এটা কথা ক'ম, মানে অসমৰ এনেকুৱা এগৰাকী ছিংগাৰ যাৰ বিষয়ে মই আপোনালোকক হয়তো ক'লোৱে মানে যাৰ বিষয়ে মই আপোনালোকক ক'লোৱে কাৰণ বহুতে হয়তো নাজানে দীপলিনা বাৰ ৰিয়েল লাইফৰ কথা বা দীপলিনা বাৰ জীৱনৰ কিছুমান নজনা কথা, তেখেতৰ বায়'গ্ৰাফী বহুতে জানিব বিচাৰে। চ' আজি মই আপোনালোকক দীপলিনা বাক কাষত মানে লাইভ ইণ্টাৰভিউ ল'ব নোৱাৰিলেও এনেকৈ হ'লেও মই আপোনালোকক মানে মই জনাখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ, দীপলিনা বাৰ জীৱনৰ কিছুমান কথা আপোনালোকক জনাবলৈ বিচাৰিলোঁ। চ' তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ যাতে
লগতে দীপলিনা বা ভৱিষ্যতে আমাৰ অসমবাহীৰ ৰাইজৰ মাজত আৰু জনপ্ৰিয়তা অৰ্জন কৰক আৰু খুব ধুনীয়া ধুনীয়া গান আমাৰ মাজত বিলাই যাওক সেইটো আশা কৰিছোঁ। চ' আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে আৰু মোৰ চেনেলটো যিসকলে নতুনকৈ চাই আছে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু তাৰ কাষতে থকা বেল আইকনটো টিপি দিব যাতে আগন্তুক আহি থকা ভিডিঅ'বিলাক আপোনালোকে পায়। আৰু কি কম, বায়'গ্ৰাফিটো আপোনালোকক জনালোৱে। চ' কেতিয়াবা যদি মানে সময় সুবিধা পাওঁ দীপলিনা বাৰ লগত যদি এনেদৰে চান্স পাওঁ বা সময় সুবিধা মিলাই দীপলিনা বাৰ লগত কেতিয়াবা নিশ্চয় আপোনালোকৰ মাজত মোৰ চেনেলত দীপলিনা বাক আনিবলৈ চেষ্টা কৰিম, লাইভ ইণ্টাৰভিউ ল'বলৈ চেষ্টা কৰিম। চ' আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। চ' বায়'গ্ৰাফি আপোনালোকে চালে, চ' ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল দীপজিতেশ ব্লগছ। ত' থেংক ইউ চ' মাছ, বাই বাই।